Kamera me andak sana last tu pun dilusi kamera ini apa lambat ke? Halo. Lain malam mau ikut kali isu. Atau lain kali jawab lagi bu. Atau besok. Iya, mau ikut isu pulau. Aro ya gas. Namaskar, me Bornali mur unnati video-loi apunalokok swagatam janaisu akha kori hokolo bhale ase aru bolakson dene kori ajir video tu arambho korbo akha kori video hokoloi sabo aru bhal lagile please video tu share koribo aru jodi Facebook page ot chaise tele please page tu follow kori lobo te ami koisu receive kora bhalo ja maramoi khuskari aisu tasot line gari jabo lagbo atar sot khuskar bhalo lagbo gaulia jaga rasta te ekdom boya Kalau emang risik, lo lo risi. Aja kok porisla na? Porisla? Porana? Kyo? Aci mui miss masih. Miss masih? Kalau emang risik, sekolah teh kapur pindah dulu, kapur pindah lagi talo ija isu. Enak deh, aja kok jaba? Mahijam. Ki? Mahijam. Mahijaba? Kasih ini kalau sa, risi, hey. Hai, dia. Hai, dia sendiri. এতিয়া আমি পিলপিলি তুছিলো আৰু গৈছো মামাহতৰ ঘৰলৈ আৰু ভাইটিয়ে নিব হেবল পথাৰৰ হিহেনি গাড়ী নে যায় হে কাৰণে আৰু মাইকুসকাৰে যাব আৰু আমাৰ লগত কণমানি টিকলি এজনি আছে বহুত মৰম লগা টিকলি আৰু ইমান ধুনিয়া কৈ চাই চাই গৈ আছে কিন্তু তাই মাতিব লাজ কৰিছে গাড়ী লৈ যাব লৈ যাব গাড়ীখন অ তো পেটো পেবিন গাড়ী লৈ যাব পেপিক লৈ যাব গাড়ীখনে পেবিৰ মাইকো আনাই দিহোন মামা হাতৰ ঘৰ পোৱাৰ পিছতে ঋষিৰ লগত অঘটন ঘটিলে পিতালে কাটিলে হৰাই বনোৱা হয় পিতালেৰে আৰু পিতালেৰে বহুত কাটিলে সেইকাৰণে ভিডিঅ' কৰা নহ'লে কেবি ইমান ফটো আছিলে ফটোগ্ৰাফি দি দিলোঁ আইতাৰ চকু কাটিছিলে আৰু খবৰ লোৱা হ'ল আৰু ঋষিৰ বাইদেউতো মাতিব আহিছিলোঁ কিন্তু কি হ'ব মনটো বহুত বেয়া লাগিলে ঋষিক বহুত কাটিলে বহুত তেজ ওলাইছে কালি আৰু ভিডিঅ' কৰা নহ'ল মামা হাতকে যোৱাৰ পিছত ঋষিৰ পিতালে কাটলাক আঙুলি এটাত কাটি মোৰ বহুত তেজ গেল তাৰপিছতে মনটো বেয়া লাগি ভিডিঅ' কৰা নহ'ল আৰু আজি মই এতিয়া আহিছোঁ যেতিয়াৰ ঘৰৰ পৰা আৰু মই কেইদিন কওক যাইছোঁ আপোনালোকক জনাইছোঁ ঋষিৰ বাৰ্থডে আহিছে মই ঋষিৰ বাৰ্থডেত মাতি মাতি মানুহ এঘৰ শেষ হ'ল আজি যেতিয়া মাতি আহিলোঁ আৰু কালি মামা আকৌ মাত পাই গৈছিলোঁ বাৰ্থডেত আৰু আহিলোঁ কালি সোনকালে আহিলোঁ তাৰপিছত আজি যেতিয়া মাতি ফিনিছ মানুহ মাতিব লগা নাই ইয়াৰ যিহেতু এইবাৰ হাজবেণ্ড নাই বাৰ্থডে আগাৰি নাই আহিব সেইকাৰণে মই আগতে মাতি দিলোঁ মানুহখিনি আৰু মানুহ মতা নাই ঘৰৰ কাম আছে অলপ সেইখিনি কৰিব লাগিব মাজত আৰু চাৰিদিন আছে আৰু এতিয়া মই ঘৰত যাই লওঁ তাৰপিছত আপোনালোকক লগ পাইছোঁ এতিয়া আহি পালোঁ ঘৰ আৰু আমাৰ ঋষি স্কুলৰ পৰা আহি অলপ কান্দিছে মোক দেখা নাপাৰ কাৰণে এয়া খং উঠি আছে ঋষিৰ অ ঋষি আমাৰ ঋষি এটা মোবাইল চাব অলপমান ঋষিক মই মোবাইলটো চাব দিওঁ তাৰপিছত মই আজি বনাম পোলাও আজি আমাৰ আলহী আহিছে এজন পোলাও হ'ব বোলে মায়ে মাংসখিনি বনাবৰ কাৰণে যোগাৰ কৰিছে এইফালে আৰু মই বনাম পোলাও আৰু এইফালে আমাৰ ঋষি সংগ্ৰহ কৰি বহিছে সি মোবাইলটো অলপ সময় চাব দিওঁ তাৰপিছত আপোনালোকক অলপ পাছত লগ পাইছোঁ আৰু ঋষিৰ মোবাইল দুটা মোবাইল ভাঙি পেলালে এটাতো চাবাই নোৱাৰা হৈ গৈছে আৰু এইটো ভালে নহয় কিজানি আৰু ঋষি মোবাইল কেইটা তুমি বুঢ়া কৰছ ন কৰা নাই কাই কৰছি কাই কৰছি ককাই কৰছি ককাই দেখোন মোবাইলে নচৈ আৰে দেহা দেখো দে হাই দি দে কলি যা চুমু দে দেতা চুমু দি দে এটা চুমু দি দে
এতিয়া মই বনাইছো পোলাও আৰু ইয়া গাজৰ পিয়াজ মই ভাজিছো আজি ৰেচিপি শেয়ার নকৰো আমাৰ বলে বহুতৰে ভুখে লাগিছে ভাত খাব হৈছে কাৰণে হংতালকে ৰান্ধি দি দেউ Kaju ada kismis kini di dulu, jadi nangman hamar di dalam, usia main apa jual, kalau jauh nih guys, tani di dim. Area sok, amar pulau ready hoy gol, pura eta-eta hoise bahut dhuniya hoise, ta khabo ba kene kua hoise, khar bishot amu tolokok koi isu. Eya amar khabo hoise, are eya cameraman, cameraman, dekhse na last tupi undilo isi তুমি জানো না ছইলবা এই না জানো না জানো এই তো মামা জানে মামা জানে মাই জানে না জানে মাও না জানে তুমি জানো না এই না জানো তুমি না জানো একবার মই ছইলা নি কি রে হ্যাঁ কি ছইলাও দে একবার